এজন যুবক টঙ্গনা আরক্ষী থানার পুলিশ কাস্টডিত থাকুতে তেওঁ মৃত্যু ঘটিছে। গতিকে পুলিশ কাস্টডিত মৃত্যুটো নিশ্চিতভাবে সন্দেহজনক, এই কথাটো কোনো কারণে গ্রহণযোগ্য হব নোৱাৰে। আৰু মই আজি ৰাইজে প্ৰতিবাদ কৰি আছে, মই ওচৰতে আছিলোঁ, মই খবৰ ল'বলৈ আহিলোঁ আৰু আহি গম পালোঁ যে যুবকজনে আত্মহত্যা কৰা বুলি কৈছে, কিন্তু যুবকজনৰ মৃত্যুৰ বাতৰি পৰিয়ালক নজনোৱাকৈ যুবকজনৰ মৃতদেহটো পষ্টমৰ্টমৰ কাৰণে পঠিয়াই দিছে। পিছতহে পৰিয়ালৰ মানুহে গম পায়, যিটো সাধাৰণতে সকলো নীতি বহিৰ্ভূত এটা বিষয়। আৰু থানাৰ পুলিচ কাষ্টডিত মৃত্যুবৰণ কৰাটো বা আত্মহত্যা কৰাটো কোনো কাৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে। গতিকে আমি এই গোটেই কথা গোটেই পটভূমি যিটো মই বুজি পালোঁ, এই পটভূমিৰ আধাৰত মই অসমৰ মুখ্যমন্ত্ৰী আৰক্ষী অঞ্চলৰ প্ৰধানক দাবী জনাইছোঁ যে এই গোটেই ঘটনাটো এটা ন্যায়িক তদন্তৰ প্ৰয়োজন আছে। দণ্ডাধিক পৰ্যায়ৰ তদন্তৰে ইয়াৰ সত্য উদ্ভাৱন কৰাটো সম্ভৱপৰ নহ'ব। গতিকে ন্যায়িক তদন্তৰ প্ৰয়োজন আছে, ন্যায়িক তদন্ত ঘোষণা কৰক আৰু কি পটভূমি কি পৰিস্থিতিত যুৱকজনৰ মৃত্যু হ'ল সেইটো সঠিক সত্যটো উদ্ভাৱন হ'ব লাগিব। আৰু ইয়াৰ বাবে যিসকল দোষী বিষয়া যদি কোনোবা আছে, কোনোবাই যদি ইয়াৰ লগত জড়িত হৈছে বা দোষ কৰিছে, তেখেতসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব।